जय हिंद बंधु बान्धवी की खबर आशा करूँ अपना सकोरे भले आसे आज अपने कारण लिश एज रिलेटेड कईटमान प्रश्न उत्तर आशा करूँ अपना अलग हम सुविधा हम और एज रिलेटेड मानी बयस निर्णय बयस केनेक निर्णय कर किसान बयस थके अतीत बयस तो दी और अपनी बर्तमान बयस तो केनेक उलिया बर्तमान बयस तो दी और भविष्य बयस तो अपनी केनेक उलियाँ प्रश्न अलग लिशो आशा करूँ अपना अलग सुविधा हम और अपने आगर जीखी भिडिओ दीखिन भिडिओत अपना मैं बहुत खी सपोर्ट पासी अपने मोर भिडिओं चाय भल पासे और एंड बहुत खी मैं कमेन्ट पढ़ी जो एने खूब भल शर्टिक्स दी पारि बुझा पारिशोण भल लगे जो मैं आसलते एने के आगते दी पा ना भिडिओं और आपलोलोगे जीतु कले इन भल्क बुझा से बोलीकरण भाविलो मोर गोटेखी सिलेबास तो कमप्लीट करके भाई और आपलोलोगे मोर भिडिओ चाहते एट लाइक कर और बंधु बान्धवी जी पारे शेयर कर मैं बेलेग एक ना मैं एटा भाँ जो आपलोलोगे भल्क पास कर जाओ एग्जाम जाते मोरखी मोरपर जो मेथ्सर अलग सहय हक जो आपलोलोगे जो आगते बहुत खी बहुते तो जाने तथा मोरपर जो और अलग जो शर्ट ट्रिक्स शिक्ष पे तीस बहुत भल हम एने भाई मैं अपने दी कारण जिम्मे पार मैं दीसूँ मैं बेसि समय नपा जिम्मेखी समय पाँच सीखी मैं अपना दीबले चेस्ा करके मूल सपोर्ट कर और ये कथ कम जो आपलोलोगे जैसे मोर भिडिओं चाह मैं मेथ्सर जीखिन टपिक दूँ भिडिओं ये चाह तेलोगे भिडिओ स्किप कर नाचाब कारण तक अलग कटाकटी मानने क्या कभी कथ कई दूँ जो तक केनेको लगे केनेकोले शर्ट मानने सोकाले पारि एने कथ अलग कह दूँ कयो थकूँ लिखी थकूँ सीकार आपलोलोगे स्किप कर नाचाब जी पारे भिडिओ सम्पूर्णक चाह लगे बेलेग भिडिओं आपलोलोगे कटाकटी कर चाह पे कि मेथ्सर भिडिओ दीम मैंने गोटे भिडिओ चाहिए चेस्ा कर देरी नक भिडिओ आरम्भ करूँ बोलो आज लिशो प्रब्लेम ऑन एज मानने बयस निर्णय कईटमान प्रश्न तो लिशो और भिडिओ आपलोलोगे स्किप नक चाह धुनिया बुझी पा और एज रिलेटेड प्रश्न मिले साधारण केनेक तार ऊपर मैं प्रश्न केंबाटो दीम कि प्रश्नखिन कर आगते अपनी एट कथा गम पा लगे जो केनेक मानने जीतु बयस तो बर्तमान बयस दिया अपना उलियाल दी जो अतीत कि मानने आगते दस बस आगत बयस तो कि आको केतियाबा एनेका धरणर प्रश्न आहिबो जे बर्तमान बयस तो दिया थाकिबो आरो पाँच बछर पिछत तार बयस तो गई किमान पाबोगे तेतिया माने कि हबो भविष्य हबोगे आरो केतियाबा एनेका थाकिबो अतीत बयस तो दिया थाकिबो आपनाक बर्तमान बयस तो उलियाब दिबो एनेको उलट पालट के दिबो प्रश्न मिलाक सेइ कारणे आपुनि ভালকৈ শিক্ষিত হব যে এটা ময়ো যিমান পাৰো আপোনাক একদম শর্ট ট্রিক্সত বুজাবলে চেষ্টা কৰিম প্ৰথমতে আপুনি এটা কথা লক্ষ্য ৰাখিব যে যদি আপোনাক অতীত বয়স তো দিয়া থাকে अतीत बोले कि बयस आोले दस बस आता बर्तमान पाँच बस पीछे बर्तमान बयस कि कथा सब पारे बर्तमान बयस दिया आज पाँच बस पीछे तार बयस कि हम भविष्य पिछले गई कि हम एनेक दिया प्रश्न मिला यू मैं इंग्लिशो लिखी दीजिए जीत इंग्लिश मीडियम थके बहुत तैयार जो अतीत थके अतीत जो अपना बर्तमान उलियाल दिए बयस तो तेतिया आपुनि कि करिब लागিব प्लास करिब लागিব आरो जदि बर्तमान बयस तो दिया आसे आरो जदि आपना भविष्यतर बयस तो उलियाब लागে आरो बर्तमान किमान दिया आसे 15 बोसोर दिया आसे आरो 5 बोसोर पिसत ता बयस किमान हबगे तेतिया कि करिब लागিব तेतिया आमी एतु प्लास करिब लागিব आको एटा बस्तु साबो जे जदि अतीतत थाके आरो ভবিষ্যতলে নিব লাগে বর্তমান বয়সটো দিয়া থাকিব হেতু আপনি গম পালে যে প্লাস করিব লাগিব আৰু এটা কথা লক্ষ্য ৰাখিব যে যদি ভৱিষ্যত বুলে বয়সটো দিয়া আছে ভৱিষ্যতত বয়সটো লিখি দিয়া থাকে প্ৰশ্নটোত আৰু যদি আপোনাৰ বৰ্তমান বয়সটো হ'লে তেতিয়া আপুনি কেনেকৈ দিব মানে এনেকৈ ধৰি লওক যে ৰামৰ বয়স পাঁচ বছৰৰ পিছত ৰামৰ বয়স হৈছে ত্ৰিছ বছৰ তেনেহ'লে তেওঁ পাঁচ বছৰৰ আগত বৰ্তমান বয়সটো কিমান আছিলে তেনেকৈ যদি দিয়া থাকে তেতিয়া কি কৰিব লাগিব তেতিয়া আমি মাইনাস কৰিব লাগিব আৰু যদি বৰ্তমান বয়সটো দিয়া থাকে আৰু আমাক যদি উলিয়াবলৈ দিয়ে অতীত বয়সটো তেতিয়া আমি কি কৰিব লাগিব তেতিয়া আমি মাইনাসে কৰিব লাগিব এটো কথা ভালকৈ মনত ৰাখি লব কাৰণ এটো খেলি মেলি লাগি যায় যে কোনটো প্লাস কৰিম কোনটো মাইনাস কৰিম এটো খেলি মেলি বহুতৰে লাগে
সেইকাৰণে এনেকৈ লিখি বুজাই দিছোঁ যে তেতিয়া অলপ সহজ হ'ব আপুনি যদি ভালকৈ চাই লয়। মই ভাবোঁ এইখিনিলৈকে আপুনি ধুনীয়াকৈ বুজি পালে আৰু অলপ বুজি পাব লাগিব যে বয়সটো সদায় একে থাকিব লাগিব। যদি ককায়েকৰ বয়স যদি 20 বছৰ থাকে আৰু ভায়েকৰ বয়স যদি 15 বছৰ হয় এটা কথা লক্ষ্য ৰাখিব যে ইয়াত এই বয়স দুটা মাজৰ পাৰ্থক্য কিমান, মানে কিমান বছৰ ডিফাৰেঞ্চ আছে এইটো কথা আপুনি চাব লাগিব। আৰু চাব পাৰে যে তেওঁলোকৰ এইটো হৈছে বৰ্তমান বয়স, এইটো হৈছে বৰ্তমান বয়স আৰু 5 বছৰৰ পিছত তেওঁলোকৰ বয়স কিমান কিমান হ'বগৈ। যদি 5 বছৰ যদি বঢ়াই দিয়া হয় তেতিয়া ইয়াত বয়স হ'ব 25 বছৰ আৰু ইয়াতো যদি আমি 5 বছৰ বঢ়াই দিওঁ তেতিয়া আমি কিমান পাম 20 বছৰ পাম। আৰু চাব যে ইয়াতো যদি আকৌ আমি যদি 3 বছৰ এটা বঢ়াই দিওঁ, 3 বছৰ যদি বঢ়াই দিওঁ তেতিয়া কিমান হ'ব 28 বছৰ হ'ব আৰু 3 বছৰ যদি ইয়াতো যদি বঢ়াই দিওঁ তেতিয়া কিমান হ'ব 23 হ'ব। এতিয়া এটা কথা চাব যে এইটো হৈছে বৰ্তমান বয়স আৰু যদি 5 বছৰ যদি ইয়াত প্লাছ কৰি দিওঁ তেতিয়া তেওঁলোকৰ বৰ্তমান তেতিয়া বয়সটো কিমান হ'বগৈ, তেতিয়া হ'ব 25। আকৌ যদি 25 বছৰ যেতিয়া হ'ব তেতিয়া যদি আকৌ আমি 3 বছৰ এটা প্লাছ কৰি দিওঁ তেতিয়া আমি কিমান পামগৈ 28 পামগৈ। এইটো ইয়াত দেখিছে যে 28 হৈছে আৰু ইয়াত দেখিছে 23 হৈছে, মানে আমাৰ এতিয়া বয়সটো আমি কেনেকৈ চাব লাগিব, আমি এইটো চালে নহ'ব, আমি চাব লাগিব এইটো মানে এই ককায়েক আৰু ভায়েকৰ মাজৰ বয়সৰ ডিফাৰেঞ্চ কিমান আছে সেইটো চাব লাগিব। ইয়াত আমি দেখিছোঁ যে ইয়াত কিমান আছে 5 বছৰ ডিফাৰেঞ্চ আছে। ইয়াত আকৌ চালোঁ ইয়াত কিমান আছে, ইয়াতো সেই একেই 5 বছৰ আছে আৰু ইয়াত চালোঁ ইয়াতো সেই একেই 5 বছৰ আছে। মানে আমি যেতিয়া বয়সটো উলিয়াবলৈ যাম বয়সটো আপুনি বয়সটো মানে এই 20 বছৰ আছে, 20 বছৰ পিছত যিমান বছৰ বাঢ়ি নাযাওক বোলে 20 বছৰ আছে আৰু 30 বছৰ পিছত কিমান হ'বগৈ সেইটো চাম যে 30 বছৰ পিছত কিমান হ'বগৈ 50 বছৰ হ'বগৈ আৰু ইয়াতো তেনেকৈ 30 বছৰ পিছত কিমান হ'বগৈ ইয়াতে সেইটো তেনেকৈ আমি চাব লাগিব। 30 বছৰ পিছত ইয়াত কিমান হ'ব 50 বছৰ, অ'কে চৰি 45 বছৰ হ'ব, ইয়াত চাম আমি যে 50 বছৰ হ'ব আৰু ইয়াত চাম কিমান 30 বছৰ পিছত কিমান পামগৈ 45 বছৰ পাম। মানে ইয়াত ডিফাৰেঞ্চটো কিমান আছে, ডিফাৰেঞ্চটো 5 আছে। দেখিলে মানে বয়সটো যিমানেই বাঢ়ি নাযাওক, বয়সটো ককায়েক ভায়েকৰে হওক বা মাক বাপেক যাৰেই নহওক, ককায়েক ভায়েক মাক পুতেক তেনেকৈ যিমানেই নহওক, বয়সটো যিমানেই বাঢ়ি নাযাওক ডিফাৰেঞ্চটো মানে একেই থাকিব। ইয়াত দেখিছে 5 বছৰ আছে, 30 বছৰ বাঢ়িলেও 5 বছৰ আছে, 5 বছৰ বাঢ়িলেও 5 বছৰেই আছে মাজৰ পাৰ্থক্যটো, আৰু 3 বছৰ বাঢ়িলে তেওঁলোকৰ মাজৰ পাৰ্থক্যটো কিমান 5 বছৰেই আছে। এইটো বুজি পালে ভালকৈ, মই ভাবোঁ এইটো ভালকৈ বুজি পালে আৰু এটা কথা জানি থোৱাটো খুবেই প্ৰয়োজন, কাৰণ এইটো বহুতে ভুল কৰে যে কোনটো ভুল কৰে মই দেখুৱাবলৈ গৈ আছোঁ। ইয়াত আপুনি দেখা পাইছে যে এইটো যদি বায়েকৰ বয়স যদি 8 বছৰ আৰু ভনীয়েকৰ বয়স কিমান 4 বছৰ, ইয়াৰ আধা ইয়াত 8 আধা কিমান 4, মানে বায়েকৰ বয়স যেতিয়া 8 বছৰ আছিলে তেতিয়া ভনীয়েকৰ বয়স কিমান 4 বছৰ, মানে ইয়াৰ আধা হৈছে 4, গতিকে বায়েকৰ মানে যেতিয়া 8 হৈছে তেতিয়া আধা তাৰ আধাৰ বয়স হৈছে 4 বছৰ, ভনীয়েকৰ 4 হৈছে। যেতিয়া বায়েকৰ বয়স গৈ পিনি 100 বছৰ হ'ব, 100 বছৰ হ'ব তেতিয়া ভনীয়েকৰ বয়স কিমান, এইটো যেতিয়া দিয়া থাকিব যে বায়েকৰ বৰ্তমান বয়স 8 বছৰ আৰু ভনীয়েকৰ বৰ্তমান বয়স 4 বছৰ আৰু যেতিয়া বায়েকৰ বয়স 100 বছৰ হ'বগৈ ভনীয়েকৰ বয়স কিমান, এইটো যদি উলিয়াবলৈ দিয়ে এইটো আমাক কিমান, এইটো যদি প্ৰশ্নটো এনেকৈ বনাই দিয়ে তেতিয়া আমি কি কৰিম, এইটো প্ৰশ্ন চালোঁ গম পালোঁ যে 8 আধা 4, গতিকে কিমান 8 যেতিয়া 8 বছৰ হৈ আছে তেতিয়া ভনীয়েকৰ বয়স কিমান আছিলে 4 বছৰ আছিলে, তেনেহ'লে যদি 100 বছৰ দিছে তেনেহ'লে ভনীয়েকৰ বয়স কিমান হৈছে 50 বছৰ, মানে যিহেতু ইয়াৰো আধা গতিকে ইয়াৰ আধা কৈ দিলোঁ এইটো, কিন্তু এইটো ভুল নকৰিব, এইটো শুদ্ধ এনচাৰ নহয়, এইটো সম্পূৰ্ণৰূপে ভুল হয়। কাৰণ আপোনাক মই এটা কথা অলপ আগতে কৈ গৈছিলোঁ যে ইয়াৰ ডিফাৰেঞ্চটো চাব লাগিব, অকল এইটো চালেই নহ'ব আমি এইটোও চাব লাগিব, এইটোও চাব লাগিব, এইটো কথা অলপ আগতে কৈ গৈছিলোঁ। এতিয়া ইয়াত দেখিলে যে ইয়াৰ বয়সৰ পাৰ্থক্য কিমান 4 বছৰ, যদি ইয়াত 4 বছৰ আছে, ইয়াত 4 বছৰ আছেনে, ইয়াত কিমান আছে, ইয়াত বয়সৰ পাৰ্থক্য 50 বছৰে আছে, গতিকে এইটো ভুল গম পালেই। যদি এইখিনিতে কথা কৈছোঁ এইটো ভুল বুলি আপুনি গম পালেই যিহেতু ইয়াত
এইটো ভুল বুলি আপুনি হয়তো গম পালেই যে ইয়াৰ বয়সৰ পার্থক্য আছে 4 বছৰ আৰু ইয়াত আছে 50 বছৰ। এইটো কেনেকৈ হ'ব? গতিকে এইটো হৈছে ভুল এনসাৰ, কাৰণ ইয়াৰ বয়সৰ পার্থক্য চাবলৈ আমি অকল এইটো চালেই নহ'ব, ইয়াৰো চাব লাগিব। এতিয়া ইয়াত কিমান দিছে? 8 বছৰ আছে। যদি বায়েকৰ বয়স যদি 100 বছৰ হয়গৈ, তেতিয়া ভনীয়েকৰ বয়স কিমান হ'ব? 96 বছৰ। এতিয়া ইয়াত চাম আমি ইয়াৰ বয়সৰ পার্থক্য কিমান আছে? 4। ইয়াত কিমান আছে? 4। ইয়াৰ বয়সৰ পার্থক্য যেতিয়া 4 আছে, ইয়াতো 4 আছে, গতিকে এইটো হৈছে ৰাইট এনসাৰ আৰু এইটো হৈছে ৰং এনসাৰ। গতিকে এইটো ভুল আপুনি কেতিয়াও নকৰিব, ভালকৈ প্ৰশ্নটো পঢ়িব আৰু অকণমান ভাবি চিন্তি প্ৰশ্নবিলাক এনসাৰ কৰিব। আজিৰ প্ৰথম প্ৰশ্নটো হৈছে, পিতৃৰ বৰ্তমান বয়স পুত্ৰ বয়সৰ দুগুণ, 5 বছৰৰ পিছত তেওঁলোকৰ বয়সৰ যোগফল হ'ব 85 বছৰ। আজি প্ৰথম প্ৰশ্নটো হৈছে, পিতৃৰ বৰ্তমান বয়স পুত্ৰ বয়সৰ দুগুণ, 5 বছৰৰ পিছত তেওঁলোকৰ বয়সৰ যোগফল হ'ব 85 বছৰ। এতিয়া তেওঁলোকৰ বয়স কিমান? আমি প্ৰথমতে কি চাব লাগিব? প্ৰথমতে কি কৈছে যে পিতৃৰ বৰ্তমান বয়স পুত্ৰ বয়সৰ দুগুণ। তাৰপিছত লাষ্টত দিছে যে তেওঁ দুইজনৰ বয়স কিমান, দুইজনৰ বয়স উলিয়াবলৈ দিছে। প্ৰথমতে আমি কি কৰিম? আমি এনেকৈ অপশ্যনকেইটা চাইও কৰিব পাৰোঁ, কিন্তু তেনেকৈ কৰিলে অলপ দেৰি হৈ যায়, কাৰণ এইটো প্ৰথমতে কৰি চাম এনচাৰ নোলাব, আকৌ এইটো কৰি চাব লাগিব, এইটো নোলালে এইটোত কৰিব লাগিব, তেনেকৈ কৰি থাকিলে দেৰি হয়। সেইকাৰণে কি কৰিম, আমি যিহেতু ইয়াত বয়সটো দি দিয়া নাই যে পিতৃৰ বৰ্তমান বয়স পুত্ৰ বয়সৰ দুগুণ বুলিহে কৈছে, কিন্তু কিমান সেইটো দি দিয়া নাই, গতিকে আমি যেতিয়া এনেকৈ একো বয়সটো দি নিদিব তেতিয়া আমি কি কৰিম, এটা মান ধৰিম, সেইটো হৈছে এক্স বুলি ধৰি ল'ম। এইটো কাৰ বয়স? এইটো এক্স মানে পুতেকৰ বয়স। যে প্ৰশ্নটো আছে পিতৃৰ বৰ্তমান বয়স পুত্ৰ বয়সৰ দুগুণ, যদি পুতেকৰ বয়স এক্স হয় তেতিয়া বাপেকৰ বয়স কিমান হ'ব? দুগুণ হ'ব, গতিকে টুৱাইচ এক্স, এইটো টুৱাইচ এক্স মানে দুগুণ। ইয়াত যিহেতু এক আছে, এক্স ইয়াৰ লগত যদি দুই এটা পূৰণ কৰি দিওঁ তেতিয়া আমি পাম টুৱাইচ এক্স, এইটো পূৰণ হ'ব, চৰি এইটো যোগ হ'ব দুগুণ। এইটো হৈ গ'ল আমাৰ প্ৰথমটো। তাৰপিছৰ দশ দিছে যে প্ৰশ্নটো, 5 বছৰৰ পিছত তেওঁলোকৰ বয়সৰ যোগফল হ'ব 85 বছৰ। কেইবছৰৰ পিছত দিছে? 5 বছৰৰ পিছত তেওঁলোকৰ বয়সৰ যোগফল 85 বছৰ, মানে ইয়াৰ লগতো 5 যোগ হ'ব, ইয়াৰ লগতো 5 যোগ হ'ব। আমি এতিয়া এনেকৈ বেলেগ বেলেগকৈ লিখি নাথাকোঁ, সহজ হ'বৰ কাৰণে একেটা লাইনতে লিখি লৈছোঁ, 5 বছৰৰ পিছত তেওঁলোকৰ বয়স কিমান হ'ব? 85 বছৰ। দুইজনৰ 5 বছৰ আছে, গতিকে দুইজনৰে 5 বছৰ লিখিব লাগিব। এই এক্সৰ 5 বছৰ, এইটো 5 বছৰ বাঢ়িছে, আৰু এই টুৱাইচ এক্সৰটো এইটো বাঢ়িছে, মানে দুইটা বাপেক পুতেক দুইটা 5 বছৰ 5 বছৰ বাঢ়িছে। তাৰপিছত সমান কিমান দিছে আমাক, যোগফলটো কিমান হ'বগৈ? 85। এইটো টুৱাইচ এক্স বুলি যিহেতু মই কৈছোঁ, কিছুমানে হয়তো নাজানিব পাৰে, এইটো যদি 2 থাকে তেতিয়া টুৱাইচ এক্স হয়, যদি 3 থাকে থাইচ এক্স হয় তেনে, আৰু 4 থাকিলে 4x হ'ব। কিন্তু এতিয়া আপুনি যদি এইটো অলপ টুৱাইচ এক্স বুলি ক'বলৈ, এইটো অলপ বেলেগ যদি পাইছে যিসকলে নাজানে, 2x বুলি ক'লোঁ যাতে আপোনালোকে বুজি পায়, মই 2x বুলিয়ে কৈ যাম। এতিয়া চাম, তাৰপিছত এইটো যিহেতু হৈ গ'ল আমাৰ প্ৰশ্নটো মতে, এইখিনি পতাটো হৈ গ'ল, প্ৰশ্নটো যিখিনি বিচাৰিছিলে সেইখিনি আমি লিখি ল'লোঁ। এতিয়া আমি চাম যে এইটো আমি যোগ বিয়োগ কৰিব লাগিব। এতিয়া কি কৰিম, এই গোটেইকেইটা যিহেতু প্লাছ চিন আছে, এই গোটেইকেইটা প্লাছ কৰি পিনি আমি ইয়াত বহাই দিলে এইটো নহ'ব, কাৰণ যিহেতু ইয়াত এক্স আছে, এই দুটাত এক্স আছে, এই দুটাত যিহেতু নাই, গতিকে আমি এই এক্স থকা দুটাহে পূৰণ কৰিব লাগিব। যদিও একেটা লাইনতে আছে, কিন্তু এইটো আমি ইয়াৰ লগত যোগ কৰি থ'ব নোৱাৰোঁ, কাৰণ ইয়াত যিহেতু এক্স নাই, ইয়াতহে আছে, এইটো টু মানে এই এক্সৰ এক্স দুটা আছে, সেইটোহে আমি টু লিখিছোঁ। ইয়াত এক্স এটা থকাৰ কাৰণে এক, আৰু দুটা এক্স থকাৰ কাৰণে টুৱাইচ এক্স লিখি দিছোঁ। গতিকে আমি এই দুটা যোগ কৰিব পাৰিম, এই দুটা কিমান হ'ব যোগ কৰিলে? 3x প্লাছ পাছে পাছে কিমান? 10 = 85। এতিয়া কি কৰিম, টুৱাইচ এক্স প্ৰথমে এক্সৰ মান আমি উলিয়াই ল'বগৈ লাগিব, যিহেতু 85 পাতি ল'ম, যিহেতু ইয়াত আমি এইটোৰ লগত এইটো যোগ বিয়োগ কৰিব নোৱাৰোঁ, এইটোৰ লগতহে আমি পাৰিম, এইটো দেখিছে এইটো দেখিছে একেই মিলিছে, গতিকে এইটোৰ লগত আমি যোগ বিয়োগ কৰিব পাৰিম। গতিকে ইয়াত যদি যোগ
এই সমান চিহ্ন আগৰ কথা কৈছোঁ, যদি এই সংখ্যাটোৰ আগত যদি যোগ চিন থাকে তেতিয়া এই সমান চিহ্ন পিছলৈ আহিলে মানে বিয়োগ হ'ব, যদি ইয়াত বিয়োগ থাকে তেতিয়া সমান চিহ্ন পিছলৈ আহিলে যোগ হ'ব। ইয়াত যিহেতু যোগ চিন আছে গতিকে ইয়াত হ'ব এতিয়া বিয়োগ হ'ব, বিয়োগ চিন হ'ব। এতিয়া কিমান হ'ল, 3x ইজুকেল মাইনাছ কৰিলে কিমান পাম, 75 পাম। কিন্তু এইটো নাভাবিব যে আপুনি, এইটো বহুত দীঘলীয়া হৈ গৈছে প্ৰচেছটো, কিন্তু মই যিহেতু আপোনাক কৰি দেখুৱাইছোঁ সকলোখিনি এটা এটাকৈ বুজাই গ'লেহে আপুনি বুজি পাব, সেইকাৰণে বেছি দীঘলীয়া হৈ গৈছে। কিন্তু ইমান দীঘলীয়া আচলতে নহয়, এইখিনি লাইনতে শেষ কৰি দিব, দুটা তিনিটা লাইনতে শেষ কৰিব পাৰি, কিন্তু বুজি পাবৰ কাৰণে এনেকৈ পতা হৈছে। তাৰপিছত কি কৰিম এতিয়া আমি, যিহেতু ইয়াত 3x আছে ইজুকেল 75 হ'ল, গতিকে আমি এতিয়া এইটো ইয়ালৈ আনিব লাগে, তেতিয়াহে আমি অংকটো উলিয়াব পাৰিম। প্ৰথমতে আমি এক্স লিখিম, এক্সৰ মানটো লিখি ল'লোঁ। ইয়াত যিহেতু এইটো এতিয়া ইয়াত কিহত আছে, পূৰণত আছে, গতিকে আমি ইয়াত কি কৰিম এতিয়া, আমি হৰণ কৰিব লাগিব 75 ডিভাইডেড বাই 3। এতিয়া আমি এইটো কটাকটি কৰিব লাগে, এই চিনটো সমান চিন সমানকৈ দিব পাৰি কিন্তু মই এনেকৈ দি দিলোঁ বেকাকৈ। এতিয়া আমি এইটো কি কৰিম, পূৰণ কৰিব লাগিব মানে হৰণ কৰিব লাগিব। এতিয়া হৰণ যাবনে নাযায়, কিহে যাব আপুনি চাব পাৰে যে 25 যাব ধুনীয়াকৈ, ডাইৰেক্ট গৈ আছে 25 তিনিগুণ 75 ওলাই আছে, ইয়াত এক, ইয়াত হৈছে 25 হৈ গ'ল। গতিকে এক্স ইজুকেল কিমান পালোঁ, 25 পালোঁ। এতিয়া আমাৰ প্ৰশ্নটো এয়া দেখিলে এক্সৰ মান ওলাই গ'ল, এক্সৰ মান কিমান আছে, 25। এতিয়া আমি ইয়াত চাম যে পিতৃৰ বৰ্তমান বয়স পুত্ৰ বয়সৰ দুগুণ, পুত্ৰ বয়স কিমান দিয়া আছিলে, এক্স দিয়া আছিলে, এক্স আমি ধৰি লৈছিলোঁ পুতেকৰ বয়স যিহেতু এক্স আছিলে, এক্সৰ মান কিমান, 25, মানে পুতেকৰ বয়স 25। তাৰপিছত প্ৰশ্নটো আছিলে যে পুত্ৰ বয়সৰ দুগুণ, গতিকে এইটো পুত্ৰ হয়, পুত্ৰ বয়স কিমান, 25। এতিয়া আমি বাপেকৰ যদি বয়সটো উলিয়াবলৈ যাওঁ তেনেহ'লে কি হ'ব, দেউতাকৰ বয়সটো উলিয়াবলৈ গ'লে কি হ'ব, 25ৰ লগত কি পূৰণ কৰিব লাগিব, 2 পূৰণ কৰিলোঁ, কাৰণ আমাক যিহেতু সুধিছে যে দুগুণ বুলি দিয়া আছে, গতিকে 5 এইটো মুখতে ওলাই আছে তথাপিও লিখি দিছোঁ। যদি পুতেকৰ বয়স যদি 25 হয় তেন্তে বাপেকৰ বয়স কিমান হ'ব, 50 হ'ব, কিয়নো 25ৰ দুগুণ 50। গতিকে ইয়াত অপশ্যন আছে নাই আমি চাই ল'ম, অপশ্যনটো দিয়া আছে, গতিকে অপশ্যনটো কিমান হ'ব, 3 নম্বৰটো ৰাইট এনচাৰ হ'ব, 50 আৰু 25। বাপেকৰ বয়স 50 বছৰ আৰু পুতেকৰ বয়স 25 বছৰ, একদম ধুনীয়াকৈ বুজি পালে মই ভাবোঁ, কাৰণ আপুনি যদি পৰীক্ষাত কৰিবলৈ যায় ইমান দীঘলীয়াকৈ নকৰিলেও হ'ব, একদম ইজি ইজি আছে, মানে ইজি নহয় আচলতে, অলপ বুজি পালে আপুনি ইজি পাব, আৰু এইটো লাইন মানে এই এটা দুটা লাইন নপতাকৈ আপুনি এনচাৰটো সোনকালে উলিয়াব পাৰিব, যিহেতু মই বুজি পাবৰ কাৰণে এনেকৈ অকণমান দীঘলীয়াকৈ পাতি দিছোঁ। এতিয়া মই প্ৰশ্নটো অলপ ভালকৈ দেখুৱাই লৈছোঁ, আপোনালোকে যদি কোনোবা স্ক্ৰীনশ্বট মাৰিব বিচাৰে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে, প্ৰশ্নটো যদি লিখি লওঁ বুলি ভাবে, সেইকাৰণে মই এনেকৈ দেখুৱাই দিছোঁ। এইটো আৰু এটা প্ৰশ্ন কৰিছোঁ ঠিক একেদৰে, আৰু এটা প্ৰশ্ন লৈ আহিছোঁ যে ৰীতা মাকৰ বৰ্তমান বয়স, ৰীতা বৰ্তমান বয়সৰ 3 গুণ, 5 বছৰৰ পিছত তেওঁ বয়সৰ সমষ্টি হ'ব 66 বছৰ, তেওঁলোকৰ বৰ্তমান বয়স কিমান, এইটো উলিয়াবলৈ দিছে, এইটো আপুনি খুব সহজে কৰিব পাৰিব। আৰু ইয়াত কি দিছে, প্ৰথমতে ৰীতা মাকৰ বৰ্তমান বয়স, ৰীতা বৰ্তমান বয়সৰ 3 গুণ। আমি এতিয়া কি কৰিম যে এই অপশ্যনকেইটা চাইও আপুনি প্ৰশ্নটো উলিয়াব পাৰিম, কিন্তু এইটো প্ৰতিটো কৰিব লাগিব যিহেতু আমি এইটো কৰি নাথাকোঁ, ডাইৰেক্ট কৰি চাম যে ৰীতা মাকৰ বৰ্তমান বয়স, ৰীতা বয়সৰ 3 গুণ, ৰীতা বয়স কিমান, ৰীতা বয়সটো আমাক দিয়া নাই, গতিকে ৰীতা বয়স 1 বছৰ। তাৰপিছত দিছে কি, ৰীতা মাকৰ ৰীতা বয়সতকৈ 3 গুণ ডাঙৰ, 3 গুণ বুলি দিছে, গতিকে 3x হ'ব, 28x হ'ব, গতিকে এইটো আমি এনেকৈ পাতি ল'লোঁ। তাৰপিছত দিছে যে 5 বছৰৰ পিছত তেওঁলোকৰ বয়সৰ সমষ্টি হ'ব 64 বছৰ, 5 বছৰ কাৰ 5 বছৰ বয়স, 2গৰাকী 5 বছৰৰ পিছত, এই ৰীতাও 5 বছৰৰ পিছত,
और माको 5 বছৰ পিছত গটিকে দুইটা 5-5 লাগি যাব 10 লিখি দিব পৰা হ'ব একেবাৰতে তথাপি মই 5-5 লিখি দিছো 10 টো আপুনি একেবাৰতে লিখি দিব পাৰিব আৰু 64 বছৰ সমষ্টি দিছে বয়স সমষ্টি দিছে এতিয়া কি কৰিম আমি এটো আপুনি মই ভিডিওটো স্কিপ কৰি ৰাখি পিনি ভিডিওটো ৰাখি আপুনি এবা কৰি যাব পাৰে নিজেও যে পাৰিছে নে পৰা নাই পৰা টেষ্ট কৰি যাব পাৰে নিজকে কি আগৰ ধৰণে একে ধৰণে পাতিলোঁ এক্স আৰু থাইছ এক্স মানে 4x চাৰিটা এক্স আছে প্লাছ 10 ইজুকেল 66 এতিয়া কি হ'ব 4x ইজুকেল 66 মাইনাছ 10 ইজুকেল 4x ইজুকেল কিমান হ'ব 66 হ'ব 10 গুচি গ'লে 56 হ'ব এক্স ইজুকেল কিমান 56/4 হ'ব যিহেতু মই এইখিনি আগতীয়াকৈ কৈ থোৱা আছিলে প্ৰথম ভিডিঅ'টোত যে যদি প্লাছ থাকে সমান চিহ্নৰ পিছলৈ আহিলে মাইনাছ হ'ব এইটো কথা কোৱা আছিলে আৰু এক্সে এক্সে প্লাছ হ'ব আৰু এক্সৰ লগত এইকেইটা প্লাছ নহয় বুলি মই আপোনালোকক কৈ থোৱা আছিলে সেইমতে মই সেইকাৰণে খৰধৰকৈ পাতি দিছোঁ যে তাৰপিছত কি হ'ব এতিয়া এই 4টো ইয়ালৈ গুচি আহিলে এতিয়া আমি এইটো কি কৰিব লাগিব হৰণ কৰিব লাগিব ইয়াত যিটো পূৰণত আছে পূৰণ চিহ্নটো দেখুৱাই দিয়া নাই কিন্তু ইয়ালৈ আহিলে হৰণ হৈ যাব হৰণ কৰাৰ লগে লগে আমি এতিয়া এইটো কিহে বাৰ যাব যদি মুখলৈ উলিয়াব নাই এনেকৈ ছাইডত কৰি ল'ব পাৰিব যদি মুখলৈ উলিয়াব পাৰে তেনেহ'লেতো ভালেই 14ৰে বাৰ যাব 456 গতিকে 100 মান কিমান এতিয়াকৈ 100 মান কিমান 14টো কাৰ বয়স 14টো হৈছে ৰীতাৰ বয়স ৰীতাৰ বয়স যিহেতু আমি এক্স বুলি ধৰি লৈছিলোঁ গতিকে এক্সৰ মান কিমান 14 আৰু 14 হৈছে ৰীতাৰ বয়স কিমান 14 বছৰ এতিয়া কি দিছে আমাৰ প্ৰশ্নটো কি দিয়া আছিলে প্ৰশ্নটো বাৰে বাৰে পঢ়িব যদি কিবা অসুবিধা পায় প্ৰশ্নটো বাৰে বাৰে পঢ়িলে আপুনি পাৰা হৈ যাব এতিয়া বয়সটোত কি দিছে মাকৰ ৰীতাৰ বৰ্তমান বয়সৰ 3 গুণ এইটো কি এইটো হৈছে ৰীতাৰ বয়স হৈছে 14 বছৰ আৰু মাকৰ বয়স কি দিছে ৰীতাৰ বৰ্তমান বয়সৰ 3 গুণ বুলি দিছে গতিকে কি হ'ব আমি এইটো লগতে পাতি নিদিওঁ অকণমান ছাইডলৈ কৰি দিওঁ যে 14ৰ লগত কিমান 3 গুণ কৰিব লাগিব 3 গুণ কিমান 12 2 কৰিলে 3 এগুণ 3 একে 4 42 মাকৰ বয়স কিমান ৰীতাৰ বয়স কিমান 14 × 3 3 গুণ দিয়া আছে যিহেতু 3 = 42 ৰীতাৰ বয়স 14 বছৰ আৰু মাকৰ বয়স 42 বছৰ এতিয়া আমি অপশ্যন চাম অপশ্যনটোত দিয়া আছে এইটো প্ৰথমটো হৈছে ৰাইট এনচাৰ এইটো দেখিলে যদি কিবা অসুবিধা পায় আপুনি মোক কমেণ্টত সুধিব পাৰে বা কমেণ্ট কৰি জনাব পাৰে যে কিবা যদি বুজি পোৱা নাই তেনেহ'লে মই নিশ্চয় আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু প্ৰশ্নটো এইটো চাই লওক ভালকৈ স্ক্ৰীনশ্বট এটা পাৰে যদি মাৰি লওক আখৰকেইটা ভাল নহয় তথাপিও লিখি দিছোঁ আৰু এটা প্ৰশ্ন লৈ আহিছোঁ এইটো হৈছে যে এ আৰু বি বয়সৰ অনুপাত 3:5 যদি বি এতকৈ 8 বছৰ ডাঙৰ হয় তেনেহ'লে এৰ বয়স কিমান আমাক এইটো দি দিছে যিহেতু ইয়াত কৈছে যে এ আৰু বি বয়স 3:5 মানে এ বয়স 3 বি বয়স 5 আকৌ দিছে যে বি এতকৈ 8 বছৰ ডাঙৰ হয় তেন্তে এৰ বয়স কিমান আকৌ দিছে যে বি আকৌ এতকৈ 8 বছৰ ডাঙৰ ইয়াত দিছে কিমান 3:5 মানে ইয়াত ডিফাৰেঞ্চ কিমান আছে এইটো চাওক এ বয়স 3 আৰু বি বয়স 5 মানে এ আৰু বি ডিফাৰেঞ্চ ইয়াত আছে 2 বছৰ ডিফাৰেঞ্চ আকৌ ইয়াত দিছে যে বি এতকৈ 8 বছৰ ডাঙৰ গতিকে আপুনি এইটো কেনেকৈ কৰিব ইয়াত যিহেতু ডিফাৰেঞ্চ দি দিলে যে 3 আৰু 5ৰ মাজৰ পাৰ্থক্য কিমান 2 আৰু ইয়াত দিছে আমাক আকৌ ইয়াত দিছে যে এ বিতকৈ 8 বছৰ ডাঙৰ গতিকে আমি এইটো কি কৰিম 2 2 2 কিমান হ'ব 2 যুগল কিমান হ'ব এইটো সমান চিহ্ন হ'ব 2 যুগল 8 মানে 2 বছৰ ডিফাৰেঞ্চ আছে আকৌ ইয়াত দিছে যে 8 বছৰ ডাঙৰ দিছে গতিকে যদি আমি এইটো কটাকটি কৰোঁ তেতিয়া আমি কিমান পাম মানে এইটো যদি আধা আধা কৰি দিওঁ 1 পাম ইয়াত কিমান পাম 4 পাম যদি এইটো আমি আধা আধা কৰি লওঁ তেতিয়া আমি কিমান পাম 1 আৰু 4 পাম এতিয়া দিছে যে আমাক উলিয়াবলৈ কি দিছে উলিয়াব দিছে যে এৰ বয়স কিমান
ए বি আর এ বি দুটাই দিছিলে, কিন্তু আমি বি বয়স উলিয়াব দিয়া নাই, আমাক দিছে অকল এ বয়সটো উলিয়াবলৈ। গতিকে এ বয়স উলিয়াবলৈ হ'লে এ যোগাল কিমান, এ মান কিমান আছে থ্ৰী, এইটো আমি পাই থৈছোঁ যে এ বয়স কিমান থ্ৰী, গতিকে এইটো থ্ৰী হ'ব। আৰু আমি যিটো বয়সৰ মাজৰ পাৰ্থক্য পাই থৈছোঁ, ইয়াত যিহেতু দুই পাইছিলোঁ আৰু ইয়াত আঠ পাইছোঁ, আৰু এইটোতো আমি যিহেতু এইটো উলিয়াই ল'লোঁ যে 2 বছৰ হওঁতে 8 বছৰ আছিলে, যেতিয়া 1 বছৰ মানে দুই দুই পাৰ্থক্য হওঁতে 8 আছিলে, আমি এটা আধা আধা কৰোঁতে কিমান পালোঁ, 1 আৰু 4 পালোঁ। গতিকে 1টো নহয় 4টো হ'ব, কাৰণ 2 বছৰ হওঁতে 8 বছৰ ডাঙৰ আছিলে আৰু এতিয়া 1 বছৰ হওঁতে 4 বছৰ ডাঙৰ। গতিকে এ মান উলিয়াবলৈ দিছে, যিহেতু এ মান আছে থ্ৰী, থ্ৰীৰ লগত আমি কিমান পাম, 4 ইনটো কৰি দিম, মাল্টিপ্লাই কৰি দিম, 4 মাল্টিপ্লাই কৰিলে কিমান পাম, 12 পাম। এতিয়া আমাৰ ইয়াত এনচাৰ চাম যে ইয়াত কোনটো হ'ব, ইয়াৰ অপশ্যন 1টোৱে শুদ্ধ আছে, গতিকে এইটো 12 হ'ব। আৰু প্ৰশ্নটো আপুনি এবাৰ ভালকৈ চাই লওক, যিহেতু ইংলিছ মিডিয়ামো আছে সেইকাৰণে লিখি দিছোঁ যেনেকৈ নহ'লেও আপোনালোকে বুজি পালেই হ'ব। আৰু এইটো চাই লওক, আৰু এটা প্ৰশ্ন কৰি চাওঁ, তেতিয়া অলপ বুজি পোৱাত সহায় হ'ব। আৰু এটা প্ৰশ্ন লৈ আহিছোঁ যে ৰামৰ বৰ্তমান বয়স দেউতাকৰ বয়সৰ 1/6, যদিহে তেওঁলোকৰ বৰ্তমান বয়সৰ মাজৰ পাৰ্থক্য 35 হয় তেনেহ'লে তাৰ দেউতাকৰ বৰ্তমান বয়স কিমান, ৰামৰ দেউতাকৰ বৰ্তমান বয়স কিমান সেইটো আমাক উলিয়াবলৈ দিছে যিহেতু। আৰু সেইটো ইংলিছতো চাই লওক, আপুনি পঢ়ি নিদিওঁ আৰু, তাৰপিছত কি দিছে, যিহেতু আমাক কি দিছে, ৰামৰ দেউতাকৰ বৰ্তমান বয়স উলিয়াবলৈ দিছে, গতিকে কাৰো বয়স দিয়া নাই, গতিকে আমি কি কৰিম, ৰামৰ বৰ্তমান দেউতাকৰ বয়স, ফাদাৰৰ বয়স কিমান ধৰিম, আমি 1 ধৰি লওঁ প্ৰথমতে, যিহেতু ইয়াত দিছে যে ৰামৰ বৰ্তমান বয়স দেউতাকৰ বয়সৰ 1/6, দেউতাকৰ বয়স কিমান, 1 বছৰ মানে। তাৰপিছত ৰামৰ বয়স কিমান, ৰাম বুলি লিখি লৈছোঁ, চৰ্ট কেনে আৰ দি লৈছোঁ যে ৰামৰ বয়স কিমান, 1/6, 1/6 মানে 1/6 হ'ব, কিন্তু আমি এতিয়া যিহেতু ৰামৰ বাপেকৰ বয়সটো কিমান দি লৈছোঁ, দেউতাকৰ বয়সটো 1, গতিকে 1/6 হ'ব, 1/6 হ'ল। আৰু এতিয়া আমাক দিছে যে তেওঁলোকৰ বৰ্তমান বয়সৰ মাজৰ পাৰ্থক্য 35, গতিকে আমি এইটো কেনেকৈ লিখিম, 1 - x/6 = বয়সৰ মাজৰ পাৰ্থক্য কিমান, 35 দিছে। তাৰপিছত উলিয়াব দিছে কি, তাৰ দেউতাকৰ বৰ্তমান বয়স কিমান উলিয়াবলৈ দিছে, গতিকে আমাৰ এইখিনিলৈকে পতাটো হৈ গ'ল, এইটো বুজি পাইছেনে আপোনালোকে মোক কমেণ্টত জনাব, যে এইখিনিলৈকে হৈ গ'ল। হৈ যোৱাৰ পিছত কি কৰিব, যে এইটো আমি এতিয়া পূৰণ, এইটো আমি এতিয়া লিখিব লাগে, যদি এনেকৈ থাকে, মই ইয়াৰ আগত যিহেতু ৰেচিঅ' এণ্ড প্ৰপৰ্চন এইবিলাকত দিয়া আছে যে এনেকৈ থাকিলে কেনেকৈ পূৰণ কৰিব বা কেনেকৈ যোগ বিয়োগ কৰিব, সেইটো দিয়া আছে। আমি ইয়াত কিমান পাম, 6 × 1=6, ইয়াত যিহেতু 1ৰ লগত এটা 1 মানে আছে বুলি ধৰা হয়, গতিকে ইয়াৰ লগত পূৰণ কৰিলে 6x হ'ব, আৰু 6x হ'লে ইয়াত যিহেতু এটা 1 আছে, এইটো মাইনাছ কৰিলে কিমান পাম, 5x পাম, তলত 6 থাকিব, ডিভাইডেড 35। এইটো কেনেকৈ পালোঁ আপুনি বুজি পালেনে, যে এইটো আমি ৰেচিঅ' এণ্ড প্ৰপৰ্চনত আমি যে আপুনি যদি ভালকৈ চাইছে তেতিয়াহ'লে বুজি পাব। আৰু প্ৰথমতে ইয়াত 6 আৰু ইয়াত 1 আছে, 6 × 6, তাৰপিছত কি কৰিলোঁ, যে ইয়াত মাইনাছ যিহেতু আছে এইটো ওপৰৰ পৰাই, ইয়াত যিহেতু 1 এটা আছে, মানে এটা 1 আছে, ইয়াত 6x আছে, 6ৰ পৰা এটা 1 মাইনাছ কৰি দিলোঁ, গতিকে 5x হ'ল, আৰু এই তলত এইটো 6 হ'ল, এইটো 35 হ'ল, সমান কৰি দেখিলে। তাৰপিছত এতিয়া আমি কি কৰিম, আপুনি অথনি মানে অলপ আগৰ ভিডিঅ'টোত যে দিছিলোঁ মই এনেকৈ 1x থাকিলে আৰু 6 থাকিলে পূৰণ কৰিব নোৱাৰে ছিংগুলকৈ থাকিলে, কিন্তু ইয়াত এইটো 1 এইটো এটা গোটেইটো সম্পূৰ্ণ হয়, ইয়াত এটাটো ইয়াতো 6 আছে বুলি ধৰা হৈছে, কাৰণ এইটো 6x হয় লগত থকাৰ কাৰণে এনেকৈ আছে, সেইটো কাৰণে এইটো ইয়াৰ লগত পূৰণ হৈছে। এতিয়া কি হ'ব, এইটো আমি যিহেতু পাতি ল'লোঁ, এতিয়া আমি 1ৰ মানটো প্ৰথমতে উলিয়াই ল'ব লাগিব, অংকটো কৰিবলৈ যাওঁতে 1ৰ মান 1 = কি কৰিম, আঠডাল টানি লৈছোঁ, 35, এতিয়া আমি কি কৰিম, তলত পাতিম, এই 6টো তলত নাপাতোঁ, 6টো পাতিম ক'ত, ওপৰত পাতিম, আৰু তলত কি পাতিম, এই ওপৰত যিটো আছে 5, 5টো আমি তলত পাতিম,
এইটো কিয় পাতিছোঁ এইটো আপুনি চাগে ধৰিব পৰা নাই, কিছুমানে হয়তো ধৰিব পাৰিছে, কিছুমানে হয়তো পৰা নাই। কাৰণ যেতিয়া এনেকৈ ভগ্নাংশত থাকিব আৰু ভগ্নাংশত থাকিলে যেতিয়া সমানচনৰ পিছফালে আহিব তেতিয়া এইটো ক্ৰছ হৈ যাব, মানে ওপৰটো তললৈ আহিব, তলৰটো ওপৰলৈ যাব যদি ভগ্নাংশত থাকে। আগৰটোত আগৰ প্ৰশ্নটোত দেখাইছিলোৱে যে যদি মাইনাছত থাকে প্লাছত আহিব, যদি প্লাছত থাকে ইয়াত ইয়ালৈ আহিলে মাইনাছ হ'ব। এতিয়া যদি এনেকৈ ভগ্নাংশত থাকে তেতিয়া এইটো ক্ৰছ হ'ব, এনেকৈ ক্ৰছ হৈ যাব। সেইকাৰণে এইটো এনেকুৱা হ'ল। আৰু এতিয়া আমি এইটো কটাকটি কৰি চাম যে পাঁচ এগুণ পাঁচ, পাঁচ সাত গুণ কিমান, পঁয়ত্ৰিছ। গতিকে ওপৰত কিমান থাকিলে ছেভেন ইনটু ছিক্স, পাতিয়ে দিছোঁ ছেভেন ইনটু ছিক্স ফিজিকেল কিমান, ছয় সাত গুণ কিমান, বিয়াল্লিছ। গতিকে আমি এতিয়া চাম যে ইয়াত আছেনে ফৰ্টি টু, আছে, গতিকে টুটো হৈছে ইয়াৰ ৰাইট এনচাৰ। আৰু এইটো চাই লওক যে প্ৰথমতে প্ৰশ্নটো চাই লওক, এইটো প্ৰশ্ন আপোনালোকে যদি লিখি লয় লিখি ল'ব পাৰে, নহ'লে চাই ল'ব পাৰে যে কেনেকৈ মই কৰিছোঁ। তাৰপিছত এইখিনি দেখিছে এইটো দীঘলীয়া লাগিছে, কিন্তু ইমান দীঘল আচলতে নহয়গৈ, মই যিহেতু বুজাই দিওঁতে এনেকুৱা দীঘল হৈ গৈছে, এইটোৱে হ'ল। একেবাৰে শেষত আৰু এটা প্ৰশ্ন লৈ আহিছোঁ যে ৰামৰ বয়স চল্লিছ বছৰ আৰু হৰিৰ বয়স হৈছে ষাঠি বছৰ, কিমান বছৰ আগতে তেওঁলোকৰ বয়সৰ অনুপাত থ্ৰী ইজ টু ফাইভ আছিল? এইটো এটা একদম খুব ধুনীয়া প্ৰশ্ন, আৰু এইটো কেনেকৈ কৰিব শ্বৰ্ট ট্ৰিক্সত সেইটো দেখুৱাম। কিন্তু তাৰ আগতে কওঁ যে আপুনি যদি আমাৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। আৰু এটা কথা এইখিনিতে কওঁ যে যদি আপুনি কিবা ফিজিকেল ইণ্টাৰভিউ হওক বা কিবা এনেকুৱা ধৰণৰ প্ৰশ্ন ৰিলেটেড কিবা যদি প্ৰশ্ন সুধিব বিচাৰে আসাম পুলিচৰ, তেনেহ'লে মোক ইনষ্টাগ্ৰাম আই ডি গীতাঞ্জলি ছেভেন ছিক্স, তাতো মোক আপোনালোকে মেছেজ কৰি সুধিব পাৰে। এতিয়া আহিছোঁ প্ৰশ্ন মাজলৈ যে ৰামৰ বয়স চল্লিছ বছৰ আৰু হৰিৰ বয়স কিমান আছে ষাঠি বছৰ, কিমান বছৰ আগতে তেওঁলোকৰ বয়সৰ অনুপাত থ্ৰী ইজ টু ফাইভ হয়, এইটো কথা সুধিছে। গতিকে আমি কি কৰিম, এইটো কেনেকৈ কৰিব লাগিব? চল্লিছ বছৰ আছিলে আৰু হৰিৰ বয়স কিমান আছিলে ষাঠি বছৰ, চল্লিছ এক্স হ'ব আৰু ইপিনে ষাঠি বছৰ আছিলে হৰিৰ বয়স ছিক্সটি এক্স, যিহেতু আমাক ৰেচিঅ'টো দিয়া আছে যে থ্ৰী ইজ টু ফাইভ, গতিকে থ্ৰী বাই ফাইভ হ'ব, এইটো এনেকৈ হৈ গ'ল। এতিয়া কি কৰিব লাগিব, মই একদম শ্বৰ্টকৈ পাতি দিছোঁ কাৰণ মই বুজাই দিছোঁ, কিন্তু শ্বৰ্টকৈ পাতি দিছোঁ, বেছি দীঘলীয়া নকৰোঁ। ইয়াত যে এইটো যে আছে ফৰ্টি মাইনাছ এক্স, এইটো এতিয়া আমি কিহৰ কাৰ লগত পূৰণ কৰিব লাগিব। ইয়াত যিহেতু মই আগতে কৈছোঁ যদি এনেকৈ থাকে ভগ্নাংশত তেতিয়া যদি ইয়াত সমান চিন থাকে তেতিয়া এইটো ক্ৰছ কেনে ক্ৰছ হ'ব, মানে এইটো ইয়াত যদি ওপৰটো আছে ইয়াত তলৰটোৰ সৈতে আমি পূৰণ কৰিব লাগিব, আৰু ইয়াত যিহেতু তলত আছে এইটো আমি ওপৰটোৰ সৈতে পূৰণ কৰিব লাগিব। গতিকে কি কৰিম, যে ইয়াত কিমান আছে ফৰ্টি মাইনাছ এক্স, গতিকে এইটো কিমান আছে ফাইভ, ফৰ্টিয়ে ফাইভৰ লগত যদি পূৰণ কৰোঁ মাল্টিপ্লাই কৰোঁ তেতিয়া আমি কিমান পাম, ছয় পাঁচ গুণ বিছ, টু হাণ্ড্ৰেড পাম। আৰু ইয়াত যিহেতু মাইনাছ কিমান হ'ব, এই ফৰ্টিটো ফাইভৰ লগত পূৰণ কৰি পালোঁ টু হাণ্ড্ৰেড, এতিয়া আমি এক্সটো ফাইভৰ লগত পূৰণ কৰিলে কিমান পাম, ফাইভ এক্স পাম, এতিয়া সমান চিন আহিব। তাৰপিছত এতিয়া কি কৰিম, তলতে এই ওপৰটোৰ সৈতে পূৰণ কৰিম যিহেতু ইয়াত ক্ৰছ হ'ব। আৰু প্ৰথমতে এইটো কৰিম, ছিক্সটি এইট থ্ৰীৰ লগত পূৰণ কৰিলে কিমান হ'ব, ছয় তিনি গুণ ওঠৰ, ওৱান এইট্টি হ'ব। আৰু থ্ৰীয়ে এক্সৰ লগত যদি পূৰণ কৰোঁ কিমান পাম, থ্ৰী এক্স পাম। এতিয়া কি কৰিম আমি, এইটোৱে এইটোৱে এই ফাইভ এক্স আৰু থ্ৰী এক্সে মাইনাছ কৰিম, মাইনাছ কৰি কিমান পাম, আৰু এই দুটা মাইনাছ কৰি যিমান পাম এইটো আমি ইয়াত লিখি দিব লাগে। টু হাণ্ড্ৰেডৰ পৰা যদি ওৱান এইট্টি মাইনাছ কৰা হয় তেতিয়া আমি কিমান পাম, টুৱেণ্টি পাম। তাৰপিছত এইটো এনেকৈ দি লৈছোঁ, সমান চিন দি লৈছোঁ। তাৰপিছত ফাইভ এক্সৰ লগত যদি থ্ৰী এক্স মাইনাছ কৰোঁ কিমান পাম, টুৱাইচ এক্স পাম। এইটো মই পাতি নল'লোঁ যে টুৱাইচ টু হাণ্ড্ৰেড মাইনাছ ওৱান এইট্টি ফাইভ এক্স মাইনাছ থ্ৰী এক্স, এইটো এনেকৈ পাতি নল'লোঁ, কিন্তু মই ডাইৰেক্ট কেনে পাতি দিছোঁ, সেইকাৰণে মই বুজাই দিছোঁ যে কেনেকৈ এইটো পালোঁ,
এরকম বুঝাই দিছো। এটা কি করে আমি এক্সর মান উলিয়াব লাগে, গতি এই এক্সটু ইয়াত আহি গেল, আমি কি করম 20/x2, 20/2 এইটা এনেক পাতি ললো। এতিয়া আমি কি করি, এই কটাকটি করম, কটাকটি করলে কি পাম, 10 পা যাব। এতেকে এক্সর মান কিমান, 10, এক্সর মান হয়েছে 10। গতি আমার প্রশ্নটা কি দিছিল যে কিমান বছর আগতে তেওঁলোকৰ বয়সৰ অনুপাত 3:5 হয়। গতি এটা ইয়াত আমি কিমান পালো, এক্সর মান 10 পালো, গতি 10 বছৰ আগতে 3:5 আছিল। এইটো বুজি পালে নে ভালকৈ এবার চাব পারে, এইটো প্রশ্নটো হয় আৰু প্রশ্নটো আৰু এইটো হৈছে উত্তৰটো। এইটো খুব শর্ট ট্রিক্স হয়, এইটো মই আৰু এটা লাইন এইখিনিতে কৰিব পাৰিলোহেঁতেন, কিন্তু এইকাৰণে বুজাই দিছোঁ আৰু খুব কম শর্টকিনে লিখি দিছোঁ যাতে আপোনালোকে সোনকালে বুজি পায়। আৰু যদি আপোনালোকে কিবা যদি মোক সুধিব বিচাৰে তেনেহ'লে মোক ইনষ্টাত গৈ পিনি মেছেজ কৰিব পাৰে বা ইয়াত কমেণ্টত জনালেও হ'ব। আজি ভিডিওটো ইমানেই, ভিডিওটো চাই কেনেকুৱা বোলে জনাবলৈ নাপাহৰিব আৰু লগতে এটা লাইক কৰিব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। আৰু এইখিনিতে কওঁ যে আপুনি যদি আমাৰ চেনেলটোতে প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব। নতুন এটা ভিডিঅ'ত আকৌ লগ পাম, ধন্যবাদ।